নমস্কাৰ, মই বেদান্ত কুমাৰ শৰ্মা আৰু আজি নকৈ নোৱাৰোঁ অনুষ্ঠানত এটা বিষয় আপোনালোকৰ সন্মুখলৈ আনিব ওলাইছোঁ। কালি অসম বিধানসভাত এটা ধৰ্মনিৰপেক্ষ সিদ্ধান্ত গ্ৰহণ কৰা হয় ধৰ্মনিৰপেক্ষ সিদ্ধান্ত। 1937 চনত যেতিয়া সেই সময়ত ছাৰ সাদুল্লাহ অসমৰ মুখ্যমন্ত্ৰী আছিল, অৰ্থাৎ ভাৰত স্বাধীন হোৱাই নাছিল, কিন্তু তাৰ আগতেই তেখেত যেতিয়া 3 বাৰৰ কাৰণে মুখ্যমন্ত্ৰী হৈছিল আৰু সেইখিনি সময়ত প্ৰধানমন্ত্ৰী বুলি কৈছিল, তেতিয়া তেখেতে এটা সিদ্ধান্ত লৈছিল যে বিধানসভা চলি থকা সময়ত মুছলিম সম্প্ৰদায়ৰ যিসকল বিধায়ক থাকিব তেখেতসকলে যাতে নামাজ পঢ়িব যাব পাৰে তাৰ বাবে 2 ঘণ্টা সময় ছুটি দিয়া হৈছিল। আৰু সেইখিনি সময়ত অসমৰ ৰাজধানী আছিল শ্বিলং, আমি সৰু আছিলোঁ, আমি শ্বিলঙৰ দৰে এখন ৰাজ্যতো তেতিয়া কিন্তু শুকুৰবাৰৰ দিনটোত 1 ঘণ্টা টিফিন টাইম পাইছিলোঁ। আমি সেই কথাবিলাক জনা নাছিলোঁ, কিন্তু যথেষ্ট ফূৰ্তি পাইছিলোঁ কালি শুকুৰবাৰ, গতিকে শুকুৰবাৰে আমাৰ 1 ঘণ্টা টিফিন হ'ব। আচলতে গোটেই নিয়মটো প্ৰযোজ্য কৰিছিল কিবা আইনৰ জৰিয়তে, আৰু কালি অসম বিধানসভাই সেই বিধি ব্যৱস্থাটো বাতিল কৰে সৰ্বসন্মতিক্ৰমে। ইয়াত কোনো এনেকুৱা কথা নাই যে মুছলিমসকলক অসন্তুষ্ট কৰা বা হিন্দুসকলক সন্তুষ্ট কৰা, এনেকুৱা কোনো কথা নাই। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল এই প্ৰস্তাৱটো আনিছে কোনে? AIUDFৰ বিধায়ক আমিনুল ইছলামে। গতিকে সদনত কালি প্ৰায় 70 বছৰীয়া এটা প্ৰথা বিলুপ্তি ঘটিল। এতিয়াৰ পৰা সদনত পুৱা 9 বজাৰ পৰা সন্ধিয়ালৈ বিধানসভা চলিব প্ৰতি শুকুৰবাৰে। আগৰ দৰে শুকুৰবাৰে আপোনাৰ 2 ঘণ্টাৰ ছুটি নহয়। এতিয়া মই কথাটো ক'ব খুজিছোঁ, এই বিতৰ্কবিলাক সাধাৰণতে মাজে মাজে হৈ থাকে। কোনোবাই কেতিয়াবা কয় ৰাতিপুৱাই নামাজটো বন্ধ কৰিব লাগে, টোপনি ক্ষতি হয়। মই তেনেদৰে ভবা নাই। সমন্বয়ৰ মাজেৰে আমি জীয়াই থাকিব লাগিলে আমি এনেকুৱা কৰিব পাৰোঁ, তেওঁলোকে তেওঁলোকৰ কামটো কৰক, আমি আমাৰ কামটো কৰোঁ, আমাৰো প্ৰাৰ্থনা আছে। গতিকে মই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এটা অনুৰোধ কৰিব খোজোঁ, যিবিলাক ৰাজহুৱা ঠাইত পাব্লিক ছাউণ্ড ছিষ্টেম আছে সেইবিলাক কাৰ্যকৰী কৰি এটা গীত, সেই গীতটো যদি পুৱা 6 বজাৰ সময়ত বজায় হিন্দুসকলো সন্তুষ্ট হ'ব আৰু মুছলমান সম্প্ৰদায়ৰ লোকসকলে যিটো কৰি আছে তেখেতসকলকো কৰি থাকিবলৈ দিয়ক। তেতিয়াহে সমন্বয়ৰ এটা বাতাৱৰণ অসমখনত থাকিব বুলি মই ভাবোঁ। গতিকে তেতিয়া আৰু এই এনেকুৱা ধৰণৰ বিতৰ্কবিলাক নাহে। গতিকে মই এতিয়া আপোনালোকক গীতটো শুনাম, আৰু গীতটো শুনাৰ পিছত আপোনালোকে ভাবিব যদি হয় ঠিকেই কৈছোঁ, তেতিয়াহ'লে আপোনালোকেও মুখ্যমন্ত্ৰীক অনুৰোধ কৰক, কাৰণ এই গীতটো শুনিলে আমাৰ দেহ মন প্ৰাণ সকলো শীতল পৰি যাব। ধন্যবাদ, আজিলৈ শুভৰাত্রি। তেজরে কমলা পতি পরভা তে নিন্দ তেরি সান্দ মুখ পে উঠরে গোবিন্দ তেজরে কমলা পতি পরভাত নিন্দ রয়নী বিদুর দিহ অধলি বরণ তিমির ফেরিয়া বাজ রবির কি রয়